My heart rages around like an ocean in my head because there are so many things that I left unsaid. কিমান ধুনিয়া পট এটা ৰেডি হৈ গল সেন্টাৰ টেবুলত ৰাখিবৰ কাৰণে Hello everyone, good evening. এতিয়া গধুলি 6টা বাজিছে আৰু আজি মই গধুলি প্ৰায় ভিডিওটো ষ্টাৰ্ট কৰিছো আৰু এতিয়া এইখিনি সময়ত আমি সদায় চাহ খাম আমি আৰু আজি চাহৰ লগত এটা স্পেশাল বস্তু বনাম আৰু এই বস্তুটো ধুনুৱে খাই খুবেই ভাল পায় আৰু সি আজি ডিমান্ড কৰিছে এটো খাবলে আৰু সেই কাৰণে ভাবিলো ৰেচিপিটো আপোনালোকৰ লগত শেয়াৰ কৰো আৰু খাবলে খুবেই টেস্টি হয় আৰু বনাবলে অতি সহজ তেতিয়াহলে বলকচোন প্ৰথমতে তৈয়াৰী কৰি লওঁ তাৰ পিছত বাকিবোৰ আপোনালোকক দেখুৱাই যাম এয়া লৈছো 1 কাপ সুজি आधा कप दৈ আৰু লৈছো आधा कप পানী দৈখিনি অকনমান মিলাই লৈছো তাৰ পিছতে পানীখিনি অলপ অলপকে দি মিক্স কৰি লম গুটেখিনি এয়া গুটেখিনি মিলাই ললো আৰু 15 মিনিট মানৰ কাৰণে ঢাকি ৰাখিলো সুজি যেহেতু ফুলি যায় হেয়া 15 মিনিটৰ পাছত সুজিখিনি ফুলি আহিছে আৰু এতিয়া ইয়াৰ লগতে মই মিলাম এটা সৰু সৰুকে কটা পিয়াজ আৰু আপোনালোকে ইয়াৰ লগতে পাচলিও দিব পাৰে গাজৰ কেপচিকাম তেনে ধৰণৰ পাচলিবোৰ নিজে ভাল পোৱা পাচলিবোৰ সৰু সৰুকে কাটি দিব পাৰে এয়া দিছো সোৱাদ অনুসৰি নিমখ আৰু লগতে দিছো অকণমান জালুকৰ গুৰি আৰু ইয়া দিছো চাট মছলা দিলে টেষ্টটো আৰু ভাল হয় আৰু ইয়া অকণমান পানী মিলাই দিছো এয়া অকণমান দিছো বেকিং সোডা 1/4 চামুচ আৰু অকণমান পানী দিছো এয়া আমাৰ মিক্সাৰখিনি ৰেডি হৈ গৈছে আৰু এতিয়া এনে ধৰণৰ পেন এখন পাতি লৈছো আৰু ইয়াতে অকণ ৰিফাইন তেল ঢালি লৈছো আৰু আপোনালোকে ৰিফাইনৰ হলনি ঘিও দিব পাৰে এতিয়া চামুচ এখনেৰে অকণকে এনেদৰে ঢালি যাম আৰু 2 মিনিটৰ কাৰণে ঢাকনখন লগাই ৰাখিম আৰু 2 মিনিটৰ পাছত ইলুটি কৰি দিছো আৰু এনে ধৰণে বনাবলে খুব সহজ আৰু খুব কম সময়তে বনাব পাৰি আৰু খাবলৈ বহুত ভাল হয় আপোনালোকে যি সকলে খোৱা নাই এনেদৰে এবাৰ বনাই খাই চাবচোন বহুত ভাল লাগে এয়া ৰেডি হৈ গল আৰু এতিয়া মই এখন প্লেটত উঠাই লৈছো এতিয়া লগত খাবলৈ বনাই লওঁ 1 কাপ লাল চাহ এয়া দিছো লং আৰু লগতে দিছো খুন্দি লোৱা জালুকৰ গুৰি আৰু চাহপাত ভালদৰে উতলিবলৈ দিম 5 মিনিট মানৰ কাৰণে ইয়া সোৱাদ অনুসৰি দিছো চেনি Broken, don't ever forget you're golden. I will find a light in your soul. I'll be there. Never leaving you in the darkness, even when you're out of focus. I will be the light in your life you're seeing.
এতিয়া আমি খাই লৈছো আৰু কেনেকুৱা লাগিছে কোৱা আকৌ খাবলে বঢ়িয়া কাটিলে ঠিকে কৈছা হেল্ল' এভৰিৱান গুড মৰ্নিং আজি হৈছে নেক্সট ডে আৰু কালি ভিডিঅ'টো কমপ্লিট কৰিবলৈ নহ'লে আৰু আজি প্ৰথমতে আপোনালোকক মই দেখুৱাই লওঁ মোৰ টিকলা টিকলা স্নেক প্লেণ্ট কিটা আৰু সেইকেইটা অকণমান যত্ন ল'বলগীয়া হৈ আছে আপোনালোককো দেখুৱাওঁ কেনেদৰেনো কি কৰোঁ তেতিয়াহ'লে ব'লক I have changed, just like you, just like you. For how long must I wait? I know there's something wrong. Your concrete heart isn't beating, and I've tried to make it come alive. No shadows, just red lines. Now rescue you. আপোনালোকক দেখুৱাই লৈছো মোৰ অকণমান এই স্নেক প্লেণ্ট কেইটা এতিয়া তো কাটি দিওঁ এইফালে শুকান পাতটো কাটি দিছো ইয়া পানী অলপ স্প্ৰে কৰি এতিয়া টিস্যু পেপাৰ এখনেৰে মুহাৰি দিছো এনেদৰে কোমল কাপোৰো মুহাৰিব পাৰি আৰু তেতিয়া খুব ধুনীয়া ফ্ৰেছ লাগে প্লান্টবোৰ এনেধৰণে মাজে সময়ে কৰি থাকিব লাগে আৰু এইটো টাবৰ স্নেক প্লেণ্টটো খুব ধুনীয়াকৈ এটা পোখা ওলাই আছে ইয়া সব বেবি প্লেণ্ট এটা ওলাই আছে আৰু এতিয়া ভালদৰে বাঢ়িব পৰা নাই ই জেগা পোৱা নাই সেইকাৰণে মই এতিয়া এই প্লেণ্টটো ৰিপৰ্ট কৰিম ইয়া বেলেগ এটা টাব লৈ লৈছো অকণমানি এনেধৰণে ইনডোৰ প্লেণ্টবোৰ মই সৰু সৰু পটবিলাকতে ৰাখোঁ আৰু সৰু সৰু পটতে ভাল লাগে এইবিলাক আৰু তেতিয়া নিজৰ ইচ্ছামতে চেণ্টাৰ টেবুল নাইবা কৰ্নাৰ চেল্ফতো মই ৰাখিব পাৰোঁ ইনডোৰ প্লেণ্টৰ ভিতৰত মই খুব বেছিকৈ স্নেক প্লেণ্টটো প্ৰিফাৰ কৰোঁ কাৰণ বৰ বেছি মেইনটেইন কৰিব দৰকাৰ নাই আৰু সূৰ্যৰ পোহৰ নপৰা জেগাটো আপোনালোকে ৰাখিব পাৰে যিকোনো কৰ্নাৰতে আৰু খুব ধুনীয়া এয়াৰ পিউৰিফায়াৰ কাম কৰে এয়া ষ্টোন দি ডেকোৰেট কৰিলোঁ আৰু খুব ধুনীয়া এটা পট ৰেডি হৈ গ'ল এতিয়া যিকোনো চেণ্টাৰ টেবুল নাইবা কৰ্নাৰ চেল্ফত এতিয়া ৰাখিব পাৰোঁ মোৰ এই প্লেণ্টকেইটা কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু এতিয়া মই জেগাই জেগাই প্লেচ কৰি দিওঁ আজি অকণমান প্লেণ্টৰ যত্ন ললোঁ আৰু এতিয়া বনাব লাগিব ভাত আৰু আজি ভাতৰ লগত খাবলৈ আছে চিকেন আৰু মই কেনেদৰে সাধাৰণতে বনাওঁ চিকেন আপোনালোকক তাকে আজি দেখুৱাম আৰু তেতিয়াহ'লে ৰেডি কৰি লওঁ বনাবৰ কাৰণে এয়া মাংসখিনি ভালদৰে ধুই মেলি ললোঁ এতিয়া ইয়াতে দিছোঁ হালধি নিমখ আন্দাজমতে আৰু এয়া দিছোঁ অকণমান জিৰা গুড়ি আৰু এয়া ধনিয়া গুড়ি আৰু এয়া দিছোঁ ৰেড চিলি আৰু এয়া অকণমান মিঠাতেল দি গোটেইখিনি ভালদৰে সানি ল'ম
আপোনালোকৰ ৰেচিপিটো চাই কেনেকুৱা লাগিলে কমেন্ট কৰি জনাব আৰু আজিৰ ভিডিওটো চাই কেনেকুৱা লাগিলে আপোনালোকে কমেন্ট কৰি জনাব আৰু ইমানতে আজি ভিডিওটো সামৰো আৰু এতিয়া আমি ভাত পানী খাই লওঁ আৰু যদি চাই ভাল পালে তেতিয়াহলে এটা কমেন্ট কৰিব লগতে লাইক কৰিব আৰু যিসকলে প্ৰথমবাৰ কাৰণে মোৰ চেনেলটো চাইছে বা এতিয়াও সাবস্ক্ৰাইব কৰা নাই আপোনালোকে যেন সাবস্ক্ৰাইব কৰি দিয়ে আৰু তেতিয়াহলে আজিলৈ আহিছো পুনৰ লগ পাম আকৌ এটা নতুন ভিডিওৰ হৈতে তেতিয়ালৈকে আপোনালোকে সুস্থ থাকক সুখত থাকক আজিলৈ বাই বাই